আজি এই ভিডিঅ'টিত আপোনালোকক জনাম মই ডেইলি আমাৰ স্কিনখন ৰাতি শোৱাৰ আগত কেনেদৰে চাফা কৰিব লাগে। অতি সহজতে ঘৰুৱা বস্তুৰ মাত্ৰ দুটা বস্তুৰ সহায়তে আপোনাৰ স্কিনখন খুব উজ্জ্বলতা আনিব পাৰিব ডেইলি যদি এনেদৰে আপুনি চাফ কৰে। কেৱল এইটো বুলিয়ে নহয়, মই ঘৰুৱা বস্তু বিভিন্ন ধৰণৰ দি থাকোঁ, যিটো আপোনাৰ ওচৰতে পায় সেইটোকে আপুনি ব্যৱহাৰ কৰি আপোনাৰ স্কিনখন উজ্জ্বল আৰু বগা কৰি ৰাখিব পাৰে, লগতে চাফা কৰি ৰাখিব পাৰে। আহকচোন জানো আজি আমি কি ব্যৱহাৰ কৰি আমাৰ স্কিনখন চাফা কৰিম। এই পেকটো বনাবলৈ মাত্ৰ আমাক লাগে অকণমান কেঁচা গাখীৰ। আমাৰ ঘৰখনত যদি আপোনাৰ গৰু গাখীৰ আছে, ম'হৰ গাখীৰ আছে, যিকোনো গাখীৰ হ'লেই হ'ল, কেঁচা গাখীৰ লাগে খালী। যদি আপোনাৰ ওচৰত তেনেকুৱা নাই, যদি আমূল তাজা গাখীৰ আছে, লিকুইড লাগে, বিশেষকৈ লিকুইড হ'ব লাগিব। লিকুইড গাখীৰ ল'ব, তাতে আপুনি অকণমান নেমু ৰস চেপি ল'ব। এচামুচ গাখীৰ ল'লে, আধা চামুচ নেমু ৰস ল'লে, লৈ যেনেকৈ এনেকৈ মই বেনডালৰ সৈতে চুলিখিনি ধুনীয়াকৈ আপুনি মুখলৈ নহাকৈ ল'লে, লোৱাৰ পিছত এইটো হ'ল ক্লিনজিং, মাছাজিং, এনেকুৱা বিভিন্ন ধৰণৰ থাকে। এইটো এটা মেচিন, যদি আপোনালোকে ইয়াৰ ৰিভিউ লাগে বুলি কয় মোক ক'ব, মই আপোনালোকক জনাম আচলতে এই বস্তুটো কেনেকুৱা, ক'ত পায় আৰু কিমান দাম সকলোখিনি জনাম, যদিহে আপোনালোকক লাগে। এই এনেদৰে আপুনি গাখীৰ আৰু নেমুৰ যি মিশ্ৰণ, গাখীৰত নেমুখন দিয়াৰ লগে লগে নেমুখিনি গাখীৰখিনি ফাটি যায়। তাৰপিছত সেইখিনি ইমান ধুনীয়াকৈ আপোনাৰ স্কিনখনত আপুনি চাফা কৰিব পাৰিব। লগতে ইয়াৰ বেছি দেৰি নালাগে, খুব বেছি 3 মিনিটমান আপুনি চাফা কৰিলেই হ'ল। 3 মিনিটমান এনেদৰে ঘূৰাই ঘূৰাই কৰিলেই হ'ল। মই বিভিন্ন ধৰণৰ দি থাকোঁ, মই কৈছোঁৱেই, এইটোৱেই বুলি নহয়। আৰু মই কেনেদৰে আপোনাৰ ৰ'দে পূৰা দাগ নিয়াব পাৰি, যদি আপোনাৰ স্কিনখনৰ ৰ'দে বেছিকৈ অনিষ্ট কৰিছে, তেতিয়াহ'লে সেইখিনি এসপ্তাহতে আপুনি নিৰাময় কৰিব পাৰিব ডেইলি খালি ৰাতি শোৱাৰ আগত এটা উপায় কৰিব লাগিব, সেইটোও মই দিম আপোনালোকক। এনেদৰে ডেইলি মুখখন চাফা কৰাটো খুব প্ৰয়োজন। কিন্তু যদি আপুনি ভাবিছে বহুত দামী দামী ক্ৰীম সানি আপোনাৰ মুখখন ধুনীয়া কৰিম বুলি, সেইটো কিন্তু সম্ভৱ নহয়। আপোনাৰ স্কিন ধুনীয়া কৰি ৰাখিবলৈ হ'লে ডেইলি লোৱা যত্নৰহে মেইন কথা। আৰু এটা কথা, জন্ম হৈ আহোঁতে আমাৰ স্কিন কাৰো বেয়া হৈ নাহে, বগা বা ক'লা যিয়েই নহওক, স্কিনখন খুব উজ্জ্বল আৰু ধুনীয়া, সুন্দৰ এখন স্কিনৰ অধিকাৰী হৈ জন্মগ্ৰহণ কৰে। কিন্তু লাহে লাহে যেতিয়া পৃথিৱীৰ যিমানখিনি প্ৰদূষণ আছে, সেই প্ৰদূষণেহে আমাৰ স্কিনখন লাহে লাহে ডেমেজ কৰিবলৈ ধৰে। সন্তানটি জন্ম হোৱাৰ পিছতে 3-4 দিনমানৰ পিছতে কিমান ধৰণৰ গুটি গুটি গাত উঠিবলৈ ধৰে। ইয়াৰ কাৰণ আমাৰ এই বাহিৰৰ যি বায়ুৰ লগত এডজাষ্ট হ'ব নোৱাৰে ছালখন। লাহে লাহে ইয়াত আমাৰ এনেকুৱা হৈ যায় যে আমাৰ স্কিনখনৰ প্ৰকৃত ৰূপ নাইকিয়াই হৈ পৰে। তাৰপিছত আপুনি এখন টাৱেলৰ সহায়ত, তিতা টাৱেলৰ সহায়ত খুব সুন্দৰকৈ একদম গাখীৰ আৰু নেমুৰ যি মিশ্ৰণ, সেয়া যাতে একেবাৰে আপোনাৰ মুখৰ পৰা নাইকিয়া হৈ যায়, তেনেকুৱাকৈ আপুনি মোহাৰি ল'ব। একদম ধুনীয়াকৈ মোহাৰি ল'ব। যদি আপুনি ভাবে আপুনি মুখখন চাফা পানীৰে ধুই পেলাব পাৰে, চাফা পানী বুলি এইকাৰণেই কৈছোঁ যে পানীৰ লগতো আমাৰ মুখৰ বহুত কথা থাকে। পানীও আমাৰ স্কিনখন খুব বেয়াকৈ, সদায় পৰিষ্কাৰ ফিল্টাৰ পানীৰে মুখখন ধুব লাগে। তাৰপাছত আপুনি কি কৰিব, গোলাপ জল। গোলাপ জল আমি সকলোৱে চিনি পাওঁ, গোলাপ জল আনিব ল'ব অকণমান, লৈ আপুনি আপোনাৰ মুখত ধুনীয়াকৈ সানি ৰাতিটোৰ কাৰণে থৈ দিয়ক। সৰহকৈ সানিব, আপোনাৰ মুখখনত ধুনীয়াকৈ যাতে হৈ যায়, 2-3 বাৰকৈ আপুনি লেপ দি পেলাই সানিব। এনেদৰে সানি ৰাতিটোৰ কাৰণে থাকক, ৰাতিপুৱা চাবচোন আপোনাৰ মুখখন কিমান ফ্ৰেছ লাগি আছে। এনেদৰে আপুনি ঘৰখনতে আপোনাৰ স্কিনখনৰ যত্ন ল'ব পাৰে, পৰিষ্কাৰ কৰি ৰাখিব পাৰে, উজ্জ্বল কৰি ৰাখিব পাৰে, খুব সুন্দৰ এখন ছালৰ অধিকাৰী হ'ব পাৰে। ভিডিঅ'টি ভাল লাগিছে যদি লাইক কৰিব, চেনেলটি ছাবস্ক্রাইব কৰিব, এনেকুৱা ভিডিঅ'বোৰ পাই থাকিব। আৰু যিটো মই ক্লিনজিঙৰ কথা ক'লোঁ, সেইটোৰ ওপৰত ভিডিঅ' লাগে যদি ক'ব। আজিলৈ আহোঁ, নমস্কাৰ।